আহা, এতিয়া আমি ৰিং চুম্বকেৰে ধুনীয়া পুতলা বনাম। ইয়াৰ বাবে তোমাক লাগিব ৰিং চুম্বক, চাইকেল স্পোক আৰু অন্যান্য বস্তু। চুম্বকটো অতি সহজে স্পোকডালত লাগি ধৰে। এতিয়া এখন ফেনৰ ছবি আঁকি তাত এটা মণিৰ সৈতে আঠা লগাই দিয়া আৰু স্পোকত সুমুৱাই দিয়া। ৰিং চুম্বকটোৰ ওপৰৰ পৰা এৰি দিলে সি নিজে নিজে ঘূৰি তললৈ নামি আহিব। এই ঘূৰ্ণন গতিৰ ফলত স্পোকৰ তলৰ অংশত কম্পন হ'ব, যাৰ ফলত ফেনখন ঘূৰিব। এইটো পৰীক্ষা তুমি নিউটনৰ ৰঙীন ডিস্কখনত আৰু এডাল ষ্ট্ৰ ব্যৱহাৰ কৰিও কৰিব পাৰা। ষ্ট্ৰডাল ঘূৰ্ণন গতিৰ কাৰণে বায়ুত ভাহি থাকিব।